নমস্কার প্রিয় দর্শক, আন একটা গুরুত্বপূর্ণ ভিডিওলৈ আপনাক আন্তরিক স্বাগতম জানাইছো। আপুনি যদি ভগবানের অস্তিত্বক বিশ্বাস করে তেন্তে এই ভিডিওটো চাওয়াটো আপনার বাবে অতি জরুরি। যদি আপনার ঘরত ভগবানে বাস করে তেন্তে আপুনি লাভ করিব 15টা শুভ সংকেত। আসলতে কি সেই সংকেত, সেই কথা জানিবলৈ হলে আপুনি ভিডিওটো সম্পূর্ণক চাব লাগিব। গতিকে কমেন্টত জয় শ্রীকৃষ্ণ বুলি লিখি আপুনি এই ভিডিওটো সম্পূর্ণক চাব বুলি আশা রাখিলো। প্রিয় দর্শক, আপনার আজি যি 15টা সংকেতের কথা কবলৈ গৈ আছো, এই সংকেত যদি আপুনি প্রতিপুৱা লাভ করে তেন্তে বুঝিব যে আপনার ঘরত ঈশ্বরে বাস করেছে। ভগবানক সন্তুষ্ট করবলৈ আমি বিভিন্ন ধরনের পূজা অর্চনা করো আর ব্রত রাখো। পুৱা গধূলি ভগবানৰ সন্মুখত ধূপচাকি জ্বলাই প্ৰাৰ্থনা কৰাৰ পৰা আৰম্ভ কৰি ভগবানলৈ আমি ভোগো আগবঢ়াওঁ। আমি এটাই কামনা কৰোঁ, যাতে আমাৰ ওপৰত সদায় ভগবানে কৃপা দৃষ্টি ৰাখে আৰু জীৱনত যাতে আমি কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়, আমি তাৰেই প্ৰাৰ্থনা কৰোঁ। আমি সকলোৱে এইটো বিশ্বাস কৰোঁ যে ভগবানক নিয়মিতভাৱে পূজা অৰ্চনা কৰিলে ভগবান আমাৰ প্ৰতি প্ৰসন্ন হয়। নিয়মিত পূজা অর্চনা করিলেও ভগবান যে আমার প্রতি প্রসন্ন হয়েছে সেই কথা আমি উপলব্ধি করব নোৱাৰো বা গম নাপাও। কিন্তু আপুনি জানি সুখী হব যে ভগবান যেতিয়া আমার পূজা অর্চনা বা প্রার্থনাত সন্তুষ্ট হয় তেতিয়া স্বয়ং ভগবানে আমাক তার কিছু সংকেতও প্রেরণ করে। আপুনি যেতিয়া পূজা প্রার্থনা করে তেতিয়া অবশ্যই আপনার ঘরত ঈশ্বরে বাস করে, লাগিলে সেয়া প্রত্যক্ষ রূপতেই হোক বা অপ্রত্যক্ষ রূপতেই হোক। ঈশ্বরে যেতিয়া আপনার ঘরত বাস করে তেতিয়া আপুনি ঈশ্বরের উপস্থিতি অনুভব করিব পারিবই। বহুবার এনেকুৱা হয় প্রথম অবস্থাত আপনার প্রতি প্রসন্ন হয়ে ভগবানে আপনার ঘরত বাস করে, কিন্তু পিছত আপনার কিছুমান ভুলের বাবে ভগবানে আপনার ঘর ত্যাগ করে। জানি বা অজানি আপুনি কিছুমান এনে কাম করে যার ফলত ভগবান আপনার ঘরের পৰা উভতি যাবলৈ বাধ্য হয়। সেই ভুলবোৰৰ ভিতৰত এটা ভুল হৈছে, কেতিয়াবা কিছুমান মানুহে ভগবানক পূজা অৰ্চনা কৰে কিন্তু কিছুদিনৰ পিছত বিভিন্ন কাৰণত ভগবানক পূজা কৰিবলৈ এৰি দিয়ে। এইটো প্ৰথম ভুল, এনে কৰাটো উচিত নহয়। কিছুমান এনে মানুহো আছে যাৰ ঘৰত ঈশ্বৰে বাস কৰে ঠিকেই, কিন্তু ঈশ্বৰে যে তেওঁৰ ঘৰত বাস কৰিছে তাৰ উমান কৰিব নোৱাৰে বা বুজি নাপায়। সেই লোকসকলে ঈশ্বৰক অপমান কৰি ঘৰৰ পৰা দূৰ কৰি পঠিয়ায়। ঈশ্বৰৰ উপস্থিতি বুজিব নোৱাৰি তেওঁলোকে ঈশ্বৰক অপমান কৰি এইদৰে কয় যে মইতো সদায় ঈশ্বৰক পূজা কৰোঁ, তথাপিও ঈশ্বৰে মোৰ প্ৰাৰ্থনা কিয় স্বীকাৰ নকৰে? মই সদায় ভগৱানক প্ৰাৰ্থনা কৰোঁ, তথাপিও ভগৱানে মোৰ জীৱনত ইমান দুখ বা সমস্যা কিয় দিছে? এনেধৰণৰ কথাৰে তেওঁলোকে ঈশ্বৰক অপমান কৰে, যাৰ বাবে ঈশ্বৰ ৰুষ্ট হৈ পৰে। প্ৰিয় দৰ্শক, আপুনি যাতে দ্বিতীয়বাৰ এনে ভুল নকৰে, আপুনি যাতে ঈশ্বৰৰ উপস্থিতিৰ কথা অনুভৱ কৰিব পাৰে, তাৰ বাবেই আমি আজিৰ এই ভিডিঅটো প্ৰস্তুত কৰিছোঁ। আপোনাৰ ঘৰত ঈশ্বৰে বাস কৰিলে বা আপোনাৰ প্ৰতি ভগৱান প্ৰসন্ন হলে আপুনি কি কি সংকেত লাভ কৰিব, সেই কথা এইবাৰ বিস্তাৰিতভাৱে জানি লওঁ আহক। নম্বৰ এক, আপুনি যেতিয়া শুই থাকে আৰু পুৱা ব্ৰহ্ম মুহূৰ্তত যদি আপুনি মন্দিৰত পূজা কৰি থকা মন্ত্ৰ বা প্ৰাৰ্থনা গাই থকাৰ দৰে সপোন দেখে, নাইবা প্ৰতি পুৱা ব্ৰহ্ম মুহূৰ্তৰ সময়ত যদি আপুনি নিজেই নিজেই টোপনিৰ পৰা সাৰ পাই যায়, তেন্তে সেয়া এক অতি শুভ সংকেত বুলি ধৰি ল'ব পাৰে। আপুনি যদি সদায় ব্ৰহ্ম মুহূৰ্তত অৰ্থাৎ পুৱা 3 বজাৰ পৰা 5 বজাৰ ভিতৰৰ সময়খিনিত টোপনিৰ পৰা সাৰ পায় বা এনেধৰণৰ সপোন দেখা পায়, তেন্তে এইটো নিশ্চিত হ'ব পাৰে যে ভগৱানে আপোনাৰ ঘৰত বাস কৰিছে আৰু আপোনাৰ প্ৰতি ভগৱান প্ৰসন্ন হৈছে। নম্বৰ দুই, আপুনি যদি ব্ৰহ্ম মুহূৰ্তত মন্ত্ৰোচ্চাৰণৰ শব্দ শুনা পায় বা শংখ ঘণ্টাৰ ধ্বনি শুনা পায়, নাইবা ৰাম নাম, কৃষ্ণ নাম বা ভগৱানৰ নাম কীৰ্তন আদিৰ শব্দ যদি আপোনাৰ কাণত ভাহি উঠে, তেন্তে ভগৱানে আপোনাৰ ঘৰলৈ আগমন কৰিছে বুলি আপুনি ধৰি ল'ব পাৰে। নম্বৰ তিনি, ৰাতিপুৱা শুই উঠি গা ধোৱাৰ পিছত আপুনি যদি এক বিশেষ সুগন্ধি অনুভৱ কৰে, এনে এক সুগন্ধি যি সুগন্ধিয়ে আপোনাৰ মন প্ৰসন্ন কৰি তোলে, যি সুগন্ধিত আপুনি মিঠা অনুভৱ কৰিব পাৰে, সেই সুগন্ধি আপোনাৰ বাহিৰে যদি ঘৰৰ আন সদস্যই নাপায়, কেৱল যদি আপুনিহে সেই সুগন্ধি অনুভৱ কৰে, তেন্তে আপোনাৰ ওপৰত ভগৱানৰ কৃপা দৃষ্টি থকাটো নিশ্চিত। ধূপ ধূনা, ফুল বা অন্য কিবা বিশেষ সুগন্ধি হ'ব পাৰে, এই সুগন্ধি আপোনাৰ ঘৰৰ মন্দিৰ বা প্ৰাৰ্থনা গৃহৰ পৰা বিয়পি আহে। আপুনি যিমানেই সেই মন্দিৰ বা প্ৰাৰ্থনা গৃহৰ কাষলৈ আগবাঢ়ি যাব সিমানেই সেই সুগন্ধি অনুভৱ কৰিব পাৰিব। মন্দিৰ বা প্ৰাৰ্থনা গৃহত ধূপ চাকি নজ্বলোৱাকৈ যেতিয়া সেই সুগন্ধি আপুনি অনুভৱ কৰিব, তেতিয়া আপুনি নিশ্চিত হ'ব পাৰে যে আপোনাৰ ঘৰত ভগৱানে বাস কৰিছে, কাৰণ এই সুগন্ধি দেৱী দেৱতাৰ সুগন্ধি বুলি কোৱা হয়।
যিটো সকলো মানুহে লাভ কৰিব নোৱাৰে। ঈশ্বৰ যাৰ প্ৰতি প্ৰসন্ন হয় কেৱল তেওঁহে এনে সুগন্ধি লাভ কৰে। যদি আপোনাৰ ঘৰত অপশক্তি বা নেতিবাচক শক্তিয়ে বিৰাজ কৰে, তেতিয়া আপোনাৰ ঘৰখনত আপুনি দুৰ্গন্ধ অনুভৱ কৰিব। এনে দুৰ্গন্ধ ক'ৰ পৰা কেনেকৈ আহিছে সেই কথা আপুনি গম নাপাব। তেতিয়া বুজিব যে আপোনাৰ ঘৰত ঈশ্বৰে বাস কৰা নাই। কিন্তু যেতিয়া পূৰ্বে কোৱাৰ দৰে সুগন্ধি অনুভৱ কৰিব, তেতিয়া অলপো চিন্তা নকৰি আনন্দৰে আপুনি থাকিব পাৰে। মাত্ৰ এনে অনুভৱ কৰাৰ পিছত আপুনি সদায় ঘৰখন পৰিষ্কাৰ পৰিচ্ছন্ন তথা ঘৰখনৰ পবিত্ৰতাৰ ওপৰত গুৰুত্ব দিব লাগিব। নম্বৰ 4, যেতিয়া আপুনি পূজা বা প্ৰাৰ্থনা কৰিবলৈ যায়, ঠিক সেই সময়তে যদি আপোনাৰ ঘৰলৈ কুকুৰ, মেকুৰী বা কোনো দৰিদ্ৰ লোকৰ আগমন ঘটে, সপ্তাহত 3-4 দিন পূজা কৰাৰ সময়ত যদি এনেদৰে আপোনাৰ ঘৰলৈ কুকুৰ, মেকুৰী বা দৰিদ্ৰ অসহায় লোকৰ আগমন ঘটি থাকে, তেন্তে ঈশ্বৰ আপোনাৰ ঘৰত ইতিমধ্যেই প্ৰৱেশ কৰিছে বুলি আপুনি নিশ্চিত হ'ব পাৰে। আচলতে ঘৰলৈ আগমন ঘটা গোমাতা, কুকুৰ, মেকুৰী বা দৰিদ্ৰ লোক ঈশ্বৰৰেই স্বৰূপ বুলি বিশ্বাস কৰা হয়। সেইবাবে কেতিয়াও এইসকলক ঘৰৰ পৰা বিমুখ কৰি পঠিয়াব নালাগে। তেওঁলোকক সকলো প্ৰকাৰে সন্তুষ্ট কৰাৰ প্ৰয়াস কৰিব লাগে, অৰ্থাৎ ভোজন কৰোৱাব লাগে। টকা পইচা বা অন্য কিবা বস্তু দান দিলে যি পুণ্য অৰ্জন কৰিব পাৰি, তাতোতকৈ 100 গুণ বেছি পুণ্য ভোজন আৰু পানী দান কৰিলে পাব পাৰি। নম্বৰ 5, যদি আপুনি নিশা টোপনিত বাৰে বাৰে মন্দিৰ, নামঘৰ, ভগৱান বা দেৱ দেৱীৰ মূৰ্তি বা ফটো আদি দেখা পায়, তেন্তে তাৰ অৰ্থ হৈছে আপোনাৰ ওপৰত ভগৱানৰ কৃপা দৃষ্টি আছে। কেতিয়াবা এনেকুৱা হোৱাও দেখা যায় যে আপুনি কোনো এটা বস্তু ল'বলৈ আগবাঢ়ে যদিও সেই বস্তুটো লোৱাৰ সময়ত আপোনাৰ মনত শংকা বা সংশয় উৎপন্ন হয়। সকলো ঠিকে থকাৰ পিছতো মনলৈ এই ধাৰণা আহে যে মই এইটো কৰাটো উচিত নহ'ব নেকি। এনে চিন্তাই সেই বস্তুটো ল'বলৈ বা কোনো এটা কাম কৰিবলৈ আপোনাৰ মনত বাধা দিয়ে। ইয়াৰ অৰ্থ এইটোৱেই যে আপোনাৰ লগত কোনো দৈৱিক শক্তিৰ আশীৰ্বাদ আছে। নম্বৰ 6, যিসকল লোকৰ ওপৰত ভগৱানৰ কৃপা দৃষ্টি থাকে, সেই লোকসকল ধনীয়ে হওক বা দৰিদ্ৰই হওক, তেওঁলোকে সকলোতে সন্মান লাভ কৰে। যদি কম মেহনত কৰিয়েই কোনোবাই সফলতা অৰ্জন কৰিব পাৰে, তেন্তে সেয়াও ভগৱানৰ কৃপাৰেই এক চিন বা লক্ষণ বুলি কোৱা হৈছে। যিসকলৰ প্ৰতি ভগৱান সদায় প্ৰসন্ন হৈ থাকে, সেই লোকসকলক ভগৱানে সকলো পৰিস্থিতিতে উদ্ধাৰ কৰে। তেনে মানুহৰ জীৱনত যিমানেই দুখ নাথাকক লাগে, তেওঁলোক সদায় সুখী হৈ থাকিব পাৰে। এই শক্তি তেওঁলোকক ভগৱানেই দিয়ে। কোনো পৰিস্থিতি বা প্ৰত্যাহ্বানলৈ তেওঁলোকে ভয় নকৰে। সকলো সমস্যাৰ পৰা এনে মানুহে খুব সহজতেই নিজকে বাহিৰ কৰিবলৈ সক্ষম হয়। নম্বৰ 7, ফেঁচা দেখা পোৱাটো অতি শুভ বুলি মনা হয়। হিন্দু ধৰ্মত ফেঁচাৰ যথেষ্ট গুৰুত্ব আছে। ফেঁচা দেৱী লক্ষ্মীৰ বাহন বুলি কোৱা হয়। যদি আপুনি ক'ৰবাত ফেঁচা দেখা পায়, তেন্তে সেয়া আপোনাৰ বাবে খুবেই শুভ সংকেত বুলি ধৰি ল'ব পাৰে। কোনো স্থানত যদি হঠাৎ আপুনি ফেঁচা দেখা পায়, তেন্তে শীঘ্ৰেই আপোনাৰ ঘৰলৈ মা লক্ষ্মীৰ আগমন ঘটিব বুলি নিশ্চিত হ'ব পাৰে। নম্বৰ 8, হঠাৎ খাদ্যাভ্যাস সলনি হোৱাটো এক শুভ সংকেত বুলি কোৱা হয়। মা লক্ষ্মীয়ে যিখন ঘৰত প্ৰৱেশ কৰে, সেইখন ঘৰত খাদ্যাভ্যাস পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰে। কোৱা হয় যে এনে পৰিস্থিতিত সেই ঘৰখনৰ সদস্যসকলৰ কমকৈ ভোক লাগিবলৈ আৰম্ভ কৰে। মূল কথাটো হৈছে মা লক্ষ্মীয়ে যিখন ঘৰত বাস কৰে, সেইখন ঘৰৰ সদস্যসকলে কমকৈ আহাৰ গ্ৰহণ কৰিলেও সেয়া তেওঁলোকে পৰ্যাপ্ত যেন অনুভৱ কৰে। ইয়াৰ সমানে এনে পৰিয়ালৰ সদস্যসকলে মাছ মাংস আদি ত্যাগ কৰি সাত্বিক আহাৰ গ্ৰহণ কৰিবলৈ আৰম্ভ কৰে। নম্বৰ 9, ধন ঐশ্বৰ্যৰ দেৱী মা লক্ষ্মীয়ে পৰিষ্কাৰ পৰিচ্ছন্ন স্থানতহে বাস কৰে। যিখন ঘৰ সদায় পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে, সেইখন ঘৰতেই দেৱী লক্ষ্মীয়ে বাস কৰে। ইয়াৰ উপৰিও চাফ চিকুণ কৰাত ব্যৱহাৰ কৰা ঝাড়ুডাল মা লক্ষ্মীৰ অতিকৈ প্ৰিয় বুলি হিন্দু ধৰ্মীয় লোকে বিশ্বাস কৰে। কোৱা হয় যে পুৱাৰ সময়ত যদি আপুনি ঘৰৰ পৰা কিবা কামত ওলাই যায় আৰু গৈ থাকোঁতে ক'ৰবাত কোনোবাই যদি ঝাড়ু দি থকা দেখা পায়, তেন্তে সেয়া আপোনাৰ বাবে খুবেই শুভ সংকেত বুলি কোৱা হয়। নম্বৰ 10, শংখৰ ধ্বনি শুনা। হিন্দু ধৰ্মত শংখৰ এক সুকীয়া স্থান আছে। শংখৰ শব্দ খুবেই শুভ বুলি বিশ্বাস কৰা হয়। সেইবাবেই যিকোনো শুভকৰ্মত শংখ বজোৱা হয়। যদি ৰাতিপুৱা শুই উঠিয়েই আপুনি শংখৰ ধ্বনি শুনা পায়, তেন্তে এয়া আপোনাৰ বাবে অত্যন্ত শুভ সংকেত বুলি কোৱা হৈছে। বিশ্বাস কৰা হয় যে ৰাতিপুৱা শুই উঠি শংখৰ ধ্বনি শুনাটোৱে ঘৰলৈ মা লক্ষ্মীৰ আগমন হোৱাটোকে বুজায়। নম্বৰ 11, যদি আপুনি ঘৰৰ পৰা ওলাই যাওঁতে নীলকণ্ঠ পক্ষী দেখা পায়, তেন্তে ভগৱানৰ কৃপা আপোনাৰ ওপৰত আছে বুলি ধৰি ল'ব পাৰে।
একেৰাহে তিনিদিন যদি ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত নীলকণ্ঠ পক্ষী বা নীলকণ্ঠী হেতুলুকা চৰাই দেখা পায়, তেন্তে আপোনাৰ জীৱনত ই ইতিবাচক পৰিৱৰ্তনৰ ইংগিত বহন কৰে বুলি বিশ্বাস কৰা হয়। খুব সোনকালেই ভগৱানে আপোনাৰ মনোকামনা পূৰণ কৰিব, কাৰণ নীলকণ্ঠ পক্ষী দেখাটো মহাদেৱৰ কৃপালাভৰ সংকেত বুলি কোৱা হয়, কিয়নো নীলকণ্ঠ পক্ষী মহাদেৱৰ আটাইতকৈ প্ৰিয় পক্ষী। ইয়াৰ উপৰিও ঘৰৰ সন্মুখলৈ যদি বগা গাই গৰু প্ৰায়ে আহি থাকে, নাইবা কোনোবা এদিন যদি বগা গাই গৰুৱে আপোনাৰ ঘৰৰ সন্মুখত ৰৈ নিজৰ পোৱালিটোক গাখীৰ খুৱাই থকা দেখা পায়, তেন্তে সেয়া দেৱী দেৱতাৰ আপোনাৰ ওপৰত থকা কৃপাৰ এক বিশেষ সংকেত বুলি ধৰি ল'ব পাৰে। ইয়াৰ দ্বাৰা আপুনি এইটোৱেই বুজিব পাৰে যে আপুনি কৰা পূজা প্ৰাৰ্থনা ঈশ্বৰে গ্ৰহণ কৰিছে আৰু আপোনাৰ প্ৰতি ঈশ্বৰ প্ৰসন্ন হৈছে। নম্বৰ 12, যদি ঘৰৰ মুখ্য দুৱাৰৰ আশে পাশে চৰাই চিৰিকটিয়ে বাহ সাজে, তেন্তে সেয়াও অত্যন্ত শুভ সংকেত বুলি কোৱা হয়। এইটোৱে আপোনাৰ প্ৰাৰ্থনা সফল হোৱাৰ প্ৰমাণ দিয়ে। ভুলতো কেতিয়াও চৰাই চিৰিকটিক কোনো ধৰণৰ অন্যায় বা অনিষ্ট কৰিব নালাগে, বিপৰীতে সেই চৰাই চিৰিকটিৰ বাবে দানা পানীৰহে ব্যৱস্থা কৰিব লাগে। যদি পূজা বা প্ৰাৰ্থনা কৰাৰ সময়ত আপুনি আৱেগিক হৈ পৰে বা আপোনাৰ দুচকুৰে চকুলো নিগৰি আহে, তেন্তে ঈশ্বৰে আপোনাৰ মনৰ কথা শুনিছে বুলি বুজি ল'ব পাৰে। নম্বৰ 13, ঘৰৰ পৰা ক'ৰবালৈ যাওঁতে আপুনি যদি ক'ৰবাত বান্দৰৰ জাক দেখা পায়, তেন্তে সেয়াও অত্যন্ত শুভ সংকেত বুলি বিশ্বাস কৰা হয়। আপোনাৰ ওপৰত ভগৱানৰ কৃপা দৃষ্টি আছে, সম্ভৱ হ'লে সেই স্থানত ৰৈ আপুনি সেই বান্দৰবোৰক খাবলৈ কিবা দিব পাৰে, এনে কৰিলে ভগৱান সদায় আপোনাৰ প্ৰতি প্ৰসন্ন হয়। নম্বৰ 14, যদি পূজা বা প্ৰাৰ্থনা কৰাৰ সময়ত আপুনি জ্বলোৱা চাকি গছি হঠাৎ বেছিকৈ জ্বলিবলৈ আৰম্ভ কৰে, তেন্তে আপোনাৰ সেই পূজা বা প্ৰাৰ্থনা ঈশ্বৰে স্বীকাৰ কৰিছে বুলি ধৰি ল'ব পাৰে আৰু ঈশ্বৰৰ কৃপাৰ বলত আপোনাৰ দুখ ভৰা জীৱনৰ সকলো সমস্যা বা দুখ শীঘ্ৰেই দূৰ হ'ব। নম্বৰ 15, আপুনি যদি সপোনত প্ৰায়ে ওখ ওখ পৰ্বত দেখা পাই থাকে আৰু পাহাৰৰ নিজৰাৰ পৰা বৈ অহা পানী আপুনি দেখা পায়, নাইবা পাহাৰৰ নিজৰাৰ পানী সপোনত যদি আপুনি পান কৰা দেখে, তেন্তে নিশ্চিতভাৱে আপুনি যিকোনো কামত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ উপৰিও যিসকল লোকৰ স্বাস্থ্য সদায় সুস্থ থাকে, যিসকলে নিৰোগী জীৱন জীয়াই আছে, তেওঁলোকৰ ওপৰতো পৰমেশ্বৰৰ বিশেষ কৃপা থাকে। ৰোগ ব্যাধি হ'লে কেৱল আপোনাৰ শৰীৰতেই ইয়াৰ প্ৰভাৱ নপৰে, আপোনাৰ আৰ্থিক স্থিতিও ই দুৰ্বল কৰি তোলে। সেইবাবে নিৰোগী জীৱন অতিবাহিত কৰা লোকসকলে নিজকে ভাগ্যৱান বুলি বিশ্বাস কৰিব পাৰে। আপুনি যদি জীৱনত ভাল জীৱনসংগী পাইছে, তেন্তে সেয়াও পৰমেশ্বৰৰ কৃপাৰ দ্বাৰাই সম্ভৱ হৈছে। এজন বা এগৰাকী ভাল জীৱনসংগীয়ে আপোনাৰ জীৱনটো সুখ সমৃদ্ধিৰে ভৰাই তুলিব পাৰে, কিন্তু জীৱনসংগী যদি ভাল নহয়, তেন্তে ধন সম্পত্তি থাকিলেও আপুনি জীৱনত সুখ শান্তি কেতিয়াও লাভ কৰিব নোৱাৰিব। যদি কোনো পিতৃ মাতৃৰ সন্তান ভাল চৰিত্ৰৰ হয় বা সেই সন্তানে যদি পিতৃ মাতৃৰ কথা মানি চলে, তেন্তে সেয়াও পৰমেশ্বৰৰ কৃপা বুলি ধৰি ল'ব পাৰে, কাৰণ বৰ্তমান সময়ত অধিকাংশ পিতৃ মাতৃ সন্তানক লৈ দুখী হয় বা চিন্তাত থাকে। ভুল শুদ্ধৰ মাজত থকা পাৰ্থক্য যি ভালদৰে বুজিব পাৰে, তেনে ব্যক্তিৰ ওপৰতো ইষ্টদেৱৰ কৃপা থাকে। সপোনত ভগৱানক দৰ্শন পোৱাটোও অতি শুভ। সপোনত ভগৱানক দেখা পোৱাসকলৰ ওপৰত দেৱী দেৱতাৰ কৃপা সদায় থাকে, কাৰণ ভগৱানক দিঠকত দেখা পোৱাটো দূৰৰে কথা। সপোনত দেখা পোৱাটো কোনো সাধাৰণ মনুষ্যৰ বাবে সম্ভৱ নহয়, কিন্তু যি ব্যক্তিয়ে সপোনত ভগৱানক দেখে তেওঁ কোনো সাধাৰণ ব্যক্তি নহয়, তেওঁলোক সদায় ভগৱানৰ প্ৰিয় হৈ থাকে। যি ব্যক্তিয়ে নিজৰ খং নিয়ন্ত্ৰণত ৰাখিব পাৰে, যাৰ মন সদায় শান্ত হৈ থাকে, যি সকলো পৰিস্থিতিতে বিচলিত নোহোৱাকৈ সেই পৰিস্থিতিৰে মোকাবিলা কৰিব পাৰে, এনে ব্যক্তিৰ ওপৰতো ভগৱানৰ কৃপা সদায় থাকে, কাৰণ ভগৱানৰ কৃপা নাথাকিলে কোনো সাধাৰণ মানুহৰ বাবে এনেদৰে জীৱনটো আগবঢ়াই নিয়াটো সম্ভৱ নহয়। ভগৱানে আমাক বাস্তৱিক ৰূপত কেতিয়াও দৰ্শন নিদিয়ে, কিন্তু কিছুমান এনে মানুহ আছে যাক আমি ভগৱানৰ তুল্য বুলি মানি লওঁ, যাক আমি ভগৱান বুলি জ্ঞান কৰোঁ, যেনে আমাৰ পিতৃ মাতৃ, গুৰু বা ব্ৰাহ্মণ আদি। এইসকলৰ ভিতৰত কোনো এজনেও যদি পূজা কৰাৰ সময়ত আপোনাৰ ঘৰত প্ৰৱেশ কৰে, তেন্তে সেয়া খুবেই শুভ বুলি মনা হয়। ইয়াৰ উপৰিও ভগৱানৰ মূৰ্তিৰ সন্মুখত পূজা কৰি থকাৰ সময়ত যদি মালা বা ফুল হঠাৎ সৰি পৰে, এয়াও অত্যন্ত শুভ সংকেত। ইয়াৰ দ্বাৰা এইটোৱেই বুজিব পাৰি যে ভগৱানে আপোনাৰ প্ৰাৰ্থনা স্বীকাৰ কৰিছে আৰু আপোনাৰ মনোকামনা ভগৱানে শীঘ্ৰেই পূৰণ কৰিবলৈ গৈ আছে। প্ৰিয় দৰ্শক, ভগৱানৰ কৃপালাভৰ বা ভগৱানে আপোনাৰ ঘৰত বাস কৰিলে কি সংকেত প্ৰেৰণ কৰে, সেই কথা নিশ্চয় আপুনি আজি ভালদৰে বুজি পালে। অৱশ্যে এই কথাখিনিৰ সৈতে বিজ্ঞানৰ বিশেষ কোনো সম্পৰ্ক নাই, সকলো বিশ্বাসৰ ওপৰতেই নিৰ্ভৰ কৰিব।
আপুনি যদি ভগবান বিশ্বাসী তেন্তে ভিডিওটো লাইক কৰি আন দহজনে পোৱাকৈ ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।